নমস্কাৰ দৰ্শক বন্ধু চি পি টি পি জি এডমিছন দুই হাজাৰ বাইশ পৰাই যোন মানৰ সবিলেক্ট ষ্টাটছ নেক্টেড বা চিলেকটেড বা ক্ল'জ ৰোঁ তোমাৰ ভিতৰত কেও মানে সব স্লাইড অফ কৰি পাৰিব আডমিছন কম্পলছৰী কি ফাষ্টকেণ্ডৰে যদি চিলেক্ট হৈ কিছু নকৰোঁ স্পৰ্টৰে চিট মিলিব নাই स्लाइड अप करके जब एडमिशन न निए कौन है यही सब रिलेटेड इनफर्मेशन एठार हमें डिटेल्स डिस्कशन करवा तेना समस्ते वीडियो टी स्किप न करी शेष पर्यंत देखु तांतु तो। नमस्कार दोस्तों इस वीडियो को लाइक करें हमारे चैनल को सब्सक्राइब करें इस घंटी के आइकन को दबाएं ऑल सेलेक्ट करें हमारी सभी वीडियो सबसे पहले देखने के लिए বন্ধুগণ সিপিটি রে সিলেকশন স্টাটস তোমার তিনি টাইপ আসে যেটা কি অলরেডি ডিসকস করেদি প্রিভিয় ভিডিওরে যে ন দেখি কমেন্ট বকসরে পিন করে দেওয়া দেখিপারে ঠিক আছে এবং সেটাস তোমার রয়েছে যদি সিলেকটেড তাহলে তুমি সিলেক্ট হয়েছ ঠিক আছে যদি ন সিলেকটেড লেখা যাই তাহলে সিলেক্ট হয়ে নাও যদি ক্লোজ লেখা যাবে তোমার বন্ধ করে দিয়ে যাই ঠিক এবং যদি সিলেক্টেড অছ ঠিক আছে নম্বর ওয়ান্রে আসব অপশন তোমার ক্লোজ হয়ে যাই গোটে জায়গার সিলেক্ট হল সেই কেসে তোমার স্লাইড যদি ফার্স্ট অপশন মন সেইটি মানে তোমার স্লাইড দরকার যদি গোটে পিলা এক নম্বর দুই নম্বর তিন তার এক নম্বর নর্স সিলেক্টেড লেখা যাই সে দুই নম্বর সিলেক্ট তিন ক্লোজ হয়ে

তো গোটেই পইণ্ট ৰৈ থাকে কি তোমাৰ ফাৰ্ষ্ট চেকেণ্ডৰে যি মানে চিলেক্ট হৈছিলে কোনো কাৰণৰ আডমিছন নে নহয় সেইটো চান্স মিপাৰে কিন্তু সেই হ'ব নি চলিত বৰ্ষ ৰ নৰহিব ঠিক আছে কিন্তু ফাৰ্ষ্ট চেকেণ্ডৰে যদি চিলেক্ট হ' নিশ্চিতভাৱে এডমিছন কৰি নিয় ভাল হ'ব ঠিক আছে যদি আডমিছন নকৰিছ পৰৱৰ্তী সময়ত প্ৰ'ব্লেম হ'ব যদি গাইডলাইন লৈ সেই পইণ্ট নৰহিব বা তুমাক চান্স ন দিয়া যাব ঠিক আছে স্পৰ্টৰে তোমাৰ চিট কম ৰ ঠিক আছে

কাংকি ন ফাষ্ট দি ৰাউণ্ডৰে তোমাৰ যা গাইডলাইন ৰৈ থাকিব সেইটো মেনচন থাকে তুমি যদি থাকে চিলেক্ট হৈডমিছন নকৰিছ পৰৱৰ্তী সময়তে তোমাৰ নেমা চিষ্টম ৰমুভ কৰি দিয়া যাব ঠিক আছে তাপেৰে স্পৰ্টকু ভাগ নেব কি নাই তোমাৰ গাইডলাইন ৰ ভিত্তি কৰক আমি পৰৱৰ্তী সময়ত ডিছকচন কৰিব তাৰ বিষয়ে অধিক এবাৰ কৈ হ'ব নাই ঠিক আছে তাৰপৰা দেখ নেক্সট কথা ৰ গোটেই পিলা কৈছে কি মোৰ

নেব পাৰিব দেখ তুমাৰ স্লাইড অফ কল স্লাইড অফ কলপে তোমাৰ অট'মেটিকা তোমাৰ যি আডমিছন কৰি দিল্ দেকি যোন ইনষ্টট্যুট্ৰে সেই ইনষ্টটিউট্ৰমৰ ক্যানচল চিল্ছ বা টি চিটা পলাই আছিব ইণ্টিমেচন চেকেণ্ড চিলেকচন সেইটোৱে যদি পলাই আছোঁ তোমাৰ যি আডমিছন কৰি দেমটাই কটি গলা ঠিক আছে যি নচিলা সেই জাগে তুমাক আডমিছন নেবুক কম্পলছৰী ঠিক আছে যদি কিছু ন আছে স্লাইড অফ কল তোমাৰ ক'ত চিলেক্ট হলনি অপৰ অপচনৰে

নাই তোমাৰ অট'মেটিকা ইণ্টিমেচন লেটৰ যি আছেকেণ্ড চিলেকচনৰ তাৰ সৈতে আছিল যাব ক্যানচল চিল চি বা টি চিটা তো সেইটাক নেকি নূ যি চিলেক্ট হৈ থাকিব সেইটো আডমিছন নেব পাৰিব যদি আডমিছন ন নেওচ ত এই জাগাৰ বি না কটিলা এই জাগাৰ বি না কটিলা ট'টাল তোমাৰ আডমিছনটা কানচল হি পাব ঠিক আছে তাৰপিছত কিছু পিলাংৰ যা কি কন ৰ কি ছাৰে আমি স্লাইড অফ কলো আমাৰ কোনো জাগা আছিল সেই জাগে কৈদে কি তোমাৰ য'ত আডমিছন হৈছিল সেই জাগে পঢ়িবিলাকৰ কোৱশ্চন ৰ ফাৰ্ষ্টে ক'ৰবি বি চিলেক্ট হৈ নাও নৰ্ সিলেকটেড অঁ আমাক স্লাইড অফ কৰিকেণ্ড চিলেকশনৰে ভাগ নেব কি দেখ কৌশি জাগে হৈ মানে তোমাৰ স্লাইড অফ কৰিব দৰকাৰ নাই স্লাইড অফ কে ভাগ নেবে যি মানে ফাৰ্ষ্ট চিলেকশনৰে চিলেক্ট হৈ থাকিব মন পচন্দৰ ইনষ্টিটিউট পাই নেকি ঠিক আছে কিছি লোয়ার অপশন বা মিডিয়াম অপশন রে মানে সিলেট হয়েছেন তাহলে সে অপর অপশন কু যা স্লাইড অফ করুমান ঠিক আছে তো স্লাইড অফ রুচ যুগ সেটা ভাবিচি করিব। যদি তোমার গোটে জায়গার হয়েছি তাপরে তুমি যদি স্লাইড অফ করুচ যদি উপরে অপশন রে থাকা কৌশি ইনস্টিচ্যুট্র পড়াই আসছে তাহলে সে উপরে থাকা ইনস্টিট্যুট কু লক্ষ্য করি ভালো অ

ত হৈগলা মানে সেই পুনি যিব পাৰিব ঠিক আছে তাও এই ৰপাৰিব নাই তো সেইটা হিচাপ কৰি তুমি মানে চিন্তা কৰো স্লাইড অফ কৰিব পূৰ্বৰ স্লাইড অফ কৰিবি কি নাই যদি কৰিব যদি চিলেক্ট হ' যিব যদি নকৰো কে যাবা নাই যি আডমিছন নালি পঢ়িব আৰু যদি তোমাৰ স্লাইড অফ কৰো জাগে হ'ব নাই যি পঢ়িব আৰু যি তোমাৰ আডমিছন হৈ থাকিব সেই পঢ়িব ঠিক আছে তাৰপৰা তোমাৰ স্লাইড অফ যিমান সব কৰ তোমাৰ আও